নৃশংস হত্যাকাণ্ডক লৈ জ্বলিছে এতিয়া গোলাঘাটৰ বেবেজিয়া। হত্যাকাৰী ঘৰ জ্বলাই দি ক্ষুব্ধ জনতাই সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। ইপিনে হত্যাকাণ্ডৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাতক নাজিদুল হুছেইনক। গোলাঘাটৰ বেবেজিয়াত ভয়ংকৰ কাণ্ড, এটা হত্যাকাণ্ডক লৈ উত্তপ্ত পৰিস্থিতি। ক্ষুব্ধ ৰাইজে জ্বলাই দিলে ঘাতকৰ ঘৰ। আৰক্ষীৰ জালত ঘাতক নাজিদুল হুছেইন। গোলাঘাটৰ চাৰিঙীয়াৰ বেবেজিয়াত সংঘটিত হৈছে এই লোমহৰ্ষক ঘটনা। শুকুৰবাৰে পুৱতি নিশা 1 বজাত গ্ৰিল ভাঙি দিব্যেন দাসৰ ঘৰত সোমাল প্ৰতিবেশী নাজিদুল হুছেইন। নগদ ধন আৰু সোণৰ অলংকাৰ লুটত বাধা দিয়াৰ বাবে নাজিদুলে ডেগাৰেৰে হানি হত্যা কৰিলে দিব্যেন দাসক। আনকি ধন কোণ উলিয়াই দিয়াৰ পিছতো নাজিদুল হুছেইনে ৰেহাই নিদিলে দিপেন দাসৰ 8 বছৰীয়া পুত্ৰক। কণমানি পুত্ৰৰ লগতে ডেগাৰেৰে হানি এই দশা কৰিলে দিপেন দাসৰ পত্নীৰো। ল'ৰাটোকো মাৰিলে, ল'ৰাটোৱে পইচা উলিয়াই দিছেহি, মই ইমান চিঞৰিছোঁ কোনো নাশ নাই। ডেগাৰেৰে হানি দিপেন দাসক হত্যা আৰু পত্নী পুত্ৰক আহত কৰি পলাল নাজিদুল হুছেইন। গুৰুতৰভাৱে আহত মাতৃপুত্ৰক চিকিৎসালয়লৈ নিয়াৰ পিছত ঘটনাস্থলীত উপস্থিত হ'ল আৰক্ষী। তেতিয়ালৈ উত্তপ্ত হৈ পৰিল ঘটনাস্থলী। পেট্ৰল ঢালি ক্ষুব্ধ ৰাইজে জ্বলাই দিলে ঘাতক নাজিদুল হুছেইনৰ ঘৰ। আনকি নাজিদুলৰ মুৰ্গী ফাৰ্মতো অগ্নি সংযোগ কৰিলে উত্তেজিত ৰাইজে। ঘৰ আৰু ফাৰ্ম জ্বলোৱা উত্তেজিত ৰাইজক বাধা দিবলৈ যাওঁতে আহত হ'ল এজন আৰক্ষীৰ লোক। ইয়াতে আহি দেখিছোঁ যে আসামীজন ভিতৰতে সোমাই আছে, গতিকে মোৰ পিছে পিছে সিহঁতি গোটেইখনে গুচি আহিলে। গুচি আহি মোক উলিয়াবলৈ এতিয়া সুবিধাটো দিয়া নাই সিহঁতে। তেখেতলোকে আহি পিনে গোটেই পেট্ৰল ঢালি ঘৰ জ্বলাই দিছে, পেট্ৰল হেৰি মাৰি দিছে বটলত। আৰু সেই এজন আমাৰ আহত হৈছে, লগে লগে আমাৰ সেইজন হস্পিটেললৈ নিয়া হৈছে। দপ দপকৈ জ্বলি উঠা ঘৰখনত নীৰৱ দৰ্শক হৈ থাকিল ঘিলাধাৰীৰ লগতে গোলাঘাট আৰক্ষী। আৰক্ষীৰ সন্মুখতে উত্তেজিত ৰাইজে ঘেৰাও কৰিলে নাজিদুল হুছেইনৰ ঘৰ। ঘাতক নাজিদুল হুছেইনক হাতত তুলি দিয়াৰ দাবী জনালে ৰাইজে। কিন্তু সিমানৰ পিছতো পৰিয়ালটোক নিৰাপদ স্থানলৈ পঠিয়াই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে নাজিদুল হুছেইনক। সম্প্ৰতি দিপেন দাসৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰাৰ লগতে পত্নী আৰু 8 বছৰীয়া পুত্ৰক উন্নত চিকিৎসাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰিছে গোলাঘাট আৰক্ষীয়ে। এই ৰহস্যজনক হত্যাকাণ্ডক লৈ এতিয়াও উত্তপ্ত হৈ আছে গোলাঘাটৰ চাৰিঙীয়া বেবেজিয়াৰ পৰিস্থিতি। গোলাঘাটৰ পৰা ইউনুচ আলীৰ সহযোগত তিতাবৰৰ পৰা আনমোল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চিটি 18ত আৰু খবৰ আছে, সময় এটি বিৰতি।